তেওঁলৈ মৰমেৰে অজানিতে কোনেও নজনাকে নীল ৰঙী বতাহে জাকে কেতিয়াবা তোমাকো আমনি কৰেনে? সোধেনে মনৰ অজানিতে কোন বাৰু ৰৈ আছে তোমাৰ এধানি মৰমৰ বাবে? নিৰলস দুপৰবোৰত কোনে পদুম পীৰাত হাত বোলাই আঙুলিৰে তোমাৰেই ছবি আঁকে। অভিযোগ প্ৰতি অভিযোগ, অভিমান অজুহাতৰ দোলনাখনত দুলি দুলি কোনে বাৰু চকুত সাগৰিকা হেঁপাহ সানি কাষৰত দেখি থাকে তোমাৰেই চকুজুৰি। সুযোগ পালে নীলৰঙী বতাহজাকৰ মিঠা মিঠা মূৰ্ছনাৰে তুমিও ভাহি নোযোৱানে? তুমিও বাৰু কাৰ বাবে ৰৈ আছা অতদিনে? জানো তুমি ৰৈ আছা তেওঁ নজনাকে, তেওঁ ৰৈ আছে আন কাৰোবাৰ বাবে তুমি নজনাকে। মই ৰৈ আছোঁ তুমি নজনাকে, তেওঁ ৰৈ আছে মই নজনাকে। কোন যে কাৰ বাবে ৰৈ থাকে কোনেও নজনাকে। এয়া চোৱা ময়ো নীল ৰঙী বতাহজাকৰ সতে অকলেই কথা পাতি আছোঁ। ভাবিছোঁ তুমি আহিবা অভিসাৰী নিশাৰ খোজে। চোৱা আবেলিৰ আৰামী চকীত হেলান দি চকুহাল মুদুতেই অনামী সুবাস এটাই ফুচফুচাই সুধিছে, কাৰ আশাতনো বহি আছা ইমান উদাসী আমেজেৰে? বুজিছা নীল ৰঙী বতাহজাকে এনেকৈয়ে তোমাকেই আমনি নকৰে, মোকো কৰে, তেওঁকো কৰে, সকলোকে কৰে। নীল ৰঙী বতাহজাকে যেতিয়াই তেওঁক বেৰি ধৰে তেতিয়াই দুপৰৰ গাৰুটো বুকুত সুমুৱাই তেওঁ কথা পাতে। ময়ো থাকোঁ তেওঁৰ সতে মনৰে নিজানত অজানিতে কোনেও নজনাকে।